অসমৰ হাবিয়ে বননীয়ে পোৱা এবিধ সততে পোৱা গছ হৈছে বেত গছ। এই বেত গছৰ পৰা তৈয়াৰ কৰিব পাৰি বিভিন্ন সামগ্ৰী। প্লাষ্টিকৰে তৈয়াৰী সামগ্ৰীতকৈ বেতৰ পৰা নিৰ্মাণ কৰা সামগ্ৰীসমূহৰ মানদণ্ড যথেষ্ট উন্নত। বেতেৰে নিৰ্মিত সামগ্ৰীসমূহৰ সৌন্দৰ্যও বহু পৰিমাণে ভাল লগা। এই বেতৰ পৰা নিৰ্মিত সামগ্ৰী বৰ্তমান হাততে পোৱা নাযায় বা বজাৰত উপলব্ধও নহয়, কিয়নো বৰ্তমান বেতেৰে সামগ্ৰী নিৰ্মাণ কৰিবলৈ সকলোৱে নাজানে। সেয়ে বেতৰ ব্যৱহাৰ কমি আহিছে যদিও ম্লান পৰিব দিয়া নাই ডিব্ৰুগড়ৰ এজন ব্যক্তিয়ে। ডিকমৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা নিজা বাসগৃহতে ব্যক্তিজনে নিৰ্মাণ কৰে বেতৰ বিভিন্ন সামগ্ৰী। বিছনা, চকী, মেজ, টেবুল, ফুলদানি আদি আটক ধুনীয়াকৈ নিৰ্মাণ কৰি ডিব্ৰুগড়, তিনিচুকীয়া, শিৱসাগৰ, অৰুণাচলৰ বজাৰ দখল কৰিছে এই ব্যক্তিজনে। এই ব্যক্তিজনৰ নাম হৈছে টিংকু দাস। ভাতৃ আকাশৰ সহযোগত বহু বছৰৰ পৰা বেতৰ সামগ্ৰী নিৰ্মাণ কৰা কাৰ্যকে জীৱিকা হিচাপে বাছি লৈছে পৰিয়ালটোৱে। মাহিলী 30,000তকৈও অধিক টকা উপাৰ্জন কৰা টিংকু আৰু আকাশে পিতৃৰ পৰাই এইবোৰ নিৰ্মাণ কৰা জ্ঞান আয়ত্ত কৰিছিল। পূৰ্বতে পৰিয়ালটোত দেউতাকে এনে সামগ্ৰী নিৰ্মাণ কৰিছিল। দেউতাক ঢুকোৱাৰ পিছত এই ব্যৱসায়ত নামি পৰিল টিংকু আৰু পৰৱৰ্তী পৰ্যায়ত ভাতৃ আকাশ। এইটো চফা বনে, মূঢ়া বনে, দিভান বনে, বিভিন্ন ধৰণৰ মূঢ়া বনে, চেয়াৰ আদি কৰি 10-12টামান ডিজাইনৰ বস্তু বনে। মই কৰি আছো 12 বছৰমান, 12-15 বছৰ। নহয় নহয়, এইবিলাক কিনি আনিব লাগে, গুদামৰ পৰা কিনি আনিব লাগে। এইটো একচুৱেলি আহে অৰুণাচলৰ পৰা, আমি কালেক্ট কৰোঁ ধলাৰ পৰা, ধলাত গুদাম আছে, গুদামৰ পৰা অনা হয়। এটা ফেমিলি চলি আছো আৰু ধুনীয়াকৈ, এটা ফেমিলি চলি আছো, এজনে আছে। মই আৰু মোৰ ভাইটি, চবৰে বেলেগ বেলেগ দাম আছে। যেনেকৈ মুহা হ'ল আপোনাৰ 400 টকাৰ পৰা 700-800 টকালৈকেও আছে। চোফা এটা আপোনাৰ 13,000ৰ পৰা লৈ 25,000লৈকে আছে। দিৱান এটা 10,000ৰ পৰা 13-14,000লৈকেও আছে। ডিজাইন চাই চাই এই ইয়াতে পাব। ডিকম আপোনাৰ ডিব্ৰুগড়, ডিকম নেয়াৰ মছজিদ, মছজিদৰ ওচৰতে আছে মোৰ দোকানখন। আপোনাৰ ঘৰৰ চৌহদ যদি বেতেৰে নিৰ্মিত সামগ্ৰীয়ে ধুনীয়া কৰিব বিচাৰিছে, তেনেহ'লে ডিকমস্থিত টিংকুৰ সৈতে যোগাযোগ কৰি অৰ্ডাৰ কৰিব লাগিব। কিয়নো টিংকুৱে নিৰ্মাণ কৰা সামগ্ৰীৰ চাহিদা ইমানেই বেছি যে এখন ঠেক ৰবলৈকে সময়ৰ অভাৱ টিংকুৰ। ইটোৰ পিছত সিটো বেতৰ সামগ্ৰী নিৰ্মাণ কৰিবলগীয়া হৈ টিংকু আৰু আকাশে। নিজৰ কৰ্মবিদ্যাৰ জৰিয়তে টিংকুৱে এতিয়া বেতৰ সামগ্ৰী নিৰ্মাণ কৰিয়েই ডিকমত স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছে। এই ক্ষেত্ৰত টিংকুৰ দৰে ব্যক্তিক চৰকাৰ প্ৰশাসনেও সহায় সহযোগ উৎসাহ প্ৰদান কৰাৰ প্ৰয়োজনীয়তা আছে।